কার্বি আংলং জিলার এগারী প্রখ্যাত ভাস্কর্য শিল্পী চন্দ্র সিং লেখে। কটারি শিল্পর পৰা আৰম্ভ কৰি বিভিন্ন কার্বি পরম্পরাগত বাদ্যযন্ত্রলৈকে উল্লেখযোগ্য হাতৰ কারুকার্যৰ বাবে কার্বিৰ সম্প্রদায়ৰ সেই যুগৰ মানুহ আছিল। লাংকুংহাবে টাউন হলত 2021 চনৰ কার্বি আংলং জিলাৰ অটোনমাছ কাউন্সিলৰ প্ৰতিষ্ঠা দিৱসত পৰম্পৰাগত সংগীত আৰু গীতৰ প্ৰতি থকা অসাধাৰণ জ্ঞানৰ বাবে কার্বি আংলং জিলাৰ CEM ডক্টৰ তুলিৰাম ৰংহাঙে তেওঁক খৰসিং তেৰাং বঁটা প্ৰদান কৰে। জীৱনৰ ইতিহাসৰ বিষয়ে কওঁতে তেওঁৰ সংস্কৃতিৰ প্ৰতি প্ৰবল মোহ আছিল। মৌখিক পৰম্পৰাগত সংগীত আৰু লোককথা আয়ত্ত কৰিছিল। বয়সৰ সত্ত্বেও তেওঁ বিগত 20 বছৰ ধৰি বাৰ্ষিক কাৰ্বি যুৱ মহোৎসৱত গায়ন বায়ন আৰু পৰম্পৰাগত বাদ্যযন্ত্ৰ বজোৱাকে ধৰি প্ৰতিভা প্ৰদৰ্শন কৰি আহিছে। ১৯৪৯ চনৰ 30 এপ্ৰিলত আৰনাম লাংপি নাম্বাৰ লেখে আৰু চুম্পি ইংটিপিৰ ঘৰত চন্দ্ৰ সিং লেখে জন্ম হয়। পিছলৈ তেওঁ অধিক অধ্যয়নৰ বাবে হানজাংলাংচলৈ স্থানান্তৰিত হয় আৰু তাতেই ডাঙৰ দীঘল হয়। কিংবদন্তীগৰাকীয়ে জলসিঞ্চন বিভাগত নিযুক্তি লাভ কৰাৰ পিছত 1960 চনত মানিকি সিংনাৰপীৰ সৈতে বিবাহপাশত আবদ্ধ হয়। তেওঁৰ সৈতে 2 পুত্ৰ আৰু 3 কইনা আছিল। পিছত তেওঁৰ পত্নী মানিকি সিংনাৰপী মৃত্যু হোৱাৰ পিছত তেওঁৰ বান্দে তেৰাংপীৰ সৈতে পুনৰ বিবাহপাশত আবদ্ধ হয় আৰু তেওঁৰ সৈতে তেওঁৰ 1 পুত্ৰ পিটৰ লেখে জন্ম হয়। হাই মাউণ্টেইন ইংৰাজী স্কুলৰ সমীপৰ হানজাংলাংচৰ কমলাকান্ত বেই গাঁৱৰ পুত্ৰ নৰেশ্বৰ লেখেৰ ঘৰত 18 ছেপ্টেম্বৰ 2023 এই বৰ্ষত পুৱা 9:30 শেষ দিন কটায়। মনোজ এংটি, লোকেলিটি, অসম।